হয় ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন সমাগত আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া প্ৰতিটো ৰাজনৈতিক দলে ব্যাপক তৎপৰতা অব্যাহত ৰাখিছে কি কংগ্ৰেছ কি বিজেপি সকলোৱে এতিয়া নিৰ্বাচনী যিটো তৎপৰতা এতিয়া সেই নিৰ্বাচনী তৎপৰতা টুংকত উঠিছে আমি প্ৰাগ নিউজৰ আমি সমষ্টি সমষ্টি আহিছোঁ আৰু প্ৰাগ নিউজৰ এই বিশেষ অনুষ্ঠান এই সমষ্টি সমষ্টি অনুষ্ঠানৰ মাজলৈ আমি স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত আমি ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ এটা হাই প্ৰফাইল সমষ্টিত আছোঁ হাই প্ৰফাইল সমষ্টি বুলি এইবাবেই কৈছোঁ যে একালত একেৰাহে চাৰিবাৰকৈ মুখ্য কাৰ্যবাহী বিষয়াৰ দায়িত্বত থকা কুমুদ কছাৰী যিগৰাকী প্ৰাৰ্থী বিজেপি দলৰ সমৰ্থিত প্ৰাৰ্থী তেখেতৰ সমষ্টিত আছোঁ আমি তেখেতৰ লগত কিছু কথা পাতিম যিহেতু চিৰবৈৰী কংগ্ৰেছৰ লগত এইবাৰ নিৰ্বাচনী যুঁজখন হ'ব যিহেতু দুজনকৈ প্ৰাৰ্থী ইয়াত অৱতীৰ্ণ হৈছে এজন হৈছে কণৰাম কছাৰী কংগ্ৰেছ দলৰ আৰু আনজন হৈছে একালত একেৰাহে চাৰিবাৰকৈ মুখ্য কাৰ্যবাহী দায়িত্বত থকা কুমুদ চন্দ্ৰ কছাৰী আমি তেখেতৰ লগত কিছু কথা পাতিবলৈ যত্ন কৰিম তেখেতৰ মতামত আমি ল'বলৈ যত্ন কৰিম যে প্ৰস্তুতি কেনেকুৱা চলিছে এই মুহূৰ্তত কি ক'ব অনুভৱ কি হ'ব ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ এইবাৰ নিৰ্বাচনত আগতকৈ খুব বেছি ভাল হ'ব মই ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী প্ৰাৰ্থী 8 নং বৰুৱাজান সমষ্টি আমাৰ আৰু এই বৰুৱাজান সমষ্টিয়েই নহয় আমাৰ তিতাবৰত যি 10টা সমষ্টি আছে তাতে অসমৰ অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ 3জন প্ৰাৰ্থী আছে 3টা আমাৰ সমষ্টি এটা বৰহুলা ঠিক তেনেকৈ তামোলবাৰী আৰু এটা হৈছে ফুলবাৰী গতিকে সেইকেইটাতো আমি ভাৰতীয় জনতা পাৰ্টীৰ অন্য 7টা সমষ্টিত যেনেকৈ জয়ী হ'ব আমি তাতো তেনেকৈ জয়ী হ'ম আৰু প্ৰস্তুতি খুব ভাল প্ৰত্যেকজন লোক ওলাই আহিছে আপোনালোকে দেখিবলৈ পাব যে আমাৰ কালিলৈ পৰা আমাৰ নিৰ্বাচনী কাৰ্যালয়সমূহ খুলিব প্ৰত্যেক সমষ্টিত আমি কালিলৈ লৈছোঁ ইয়াৰ নিৰ্বাচনী সমষ্টিসমূহ খোলা আৰু তাৰ বাবে সকলোখিনি প্ৰস্তুতি আমি ইতিমধ্যে সমাপ্ত কৰিছোঁ আমাৰ ৰাজ্যিক পৰ্যায়ৰ জিলা পৰ্যায়ৰ সকলো পৰ্যায়ৰ লোক আমাৰ প্ৰত্যেকটো সমষ্টিত আমাৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে আহিব আমাৰ কেৱল যোৰহাটৰে তিতাবৰত আমাৰ কেৱল 10টা সমষ্টি আছে এইটো নহয় আমাৰ লখিমপুৰত 5টা সমষ্টি আছে ধেমাজিত 1টা গোলাঘাটত 5টা ঠিক তেনেকৈ ডিব্ৰুগড়তো 1টা সমষ্টি আছে গতিকে ইতিমধ্যে ৰাইজৰ যি অভূতপূৰ্ব সঁহাৰি আৰু ধেমাজিত ইতিমধ্যে আমাৰ প্ৰাৰ্থীজন বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে তাত কংগ্ৰেছ দলৰ প্ৰাৰ্থীজনে আমাৰ লগত ইতিমধ্যে যোগ হৈছে তেখেতে নিৰ্বাচনী যি মনোনয়ন তাৰ প্ৰত্যাহাৰ কৰিছে আৰু ইতিমধ্যে এই বৰুৱাজান সমষ্টিটো এজন নিৰ্দলীয় প্ৰাৰ্থী আছিলে কংগ্ৰেছ প্ৰাৰ্থী এজনো আছিলে গতিকে দেখা গৈছে যে ইতিমধ্যে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকল যথেষ্ট স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে আৰু বৰ উৎফুল্লিত হৈ আছে গতিকে আমি আশা কৰিছোঁ যে আমি 100% ইয়াত আমাৰ সুফল পাম আমি আপোনালোকৰ জিলা সভাপতিজনৰ লগত কথা পাতিছিলোঁ তেখেতলোকে দাবী কৰিছে যে আটাইকেইটা সমষ্টি ৰাজ্যৰ 22টা সমষ্টিৰ ভিতৰত আটাইকেইটা দখল কৰিব বুলি কৈছে বিশেষকৈ তিতাবৰটো হৈছে এটা কংগ্ৰেছৰ দখলত থকা এটা সমষ্টি আছিল এই মুহূৰ্তলৈকে বিধায়কজনো কংগ্ৰেছী বিধায়ক তেনে পৰিপ্ৰেক্ষিতত তিতাবৰ এই ঠেঙাল কছাৰী যিটো পৰিষদৰ নিৰ্বাচন তাত কিবা প্ৰভাৱ পৰিব নেকি বা কিবা অলপ খেলি মেলি কৰিব পাৰে নেকি আপোনালোকে যে তিতাবৰত চাই তিতাবৰত একালত মুখ্যমন্ত্ৰী সমষ্টি আছিল এতিয়া কংগ্ৰেছ বিধায়কজন আছে তিতাবৰত যদি আপোনালোকে চাবলৈ যায় মুখ্যমন্ত্ৰী হৈ থকাৰ পিছতো মুখ্যমন্ত্ৰীৰ সমষ্টি বুলি ক'বলৈ তেখেতসকলৰ চিনাকি ইমান নাই আৰু এতিয়া যদি তিতাবৰত আপোনালোকে যিকেইটা চত মানে একদম জ্বলন্ত যিকেইটা আপোনালোকে তিতাবৰ বুলি চিনাকি দিবলৈ যিকেইটা বস্তু আছে সেইকেইটা ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ মোৰ কাৰ্যকালত সেইটো মই অহংকাৰ কৰি কোৱা নাই আমাৰ কাৰ্যকালত মোৰ লগতে বাকী সতীৰ্থসকল আছিলে সেই কাৰ্যকালত আমি যিখিনি কাম সম্পূৰ্ণ কৰিছোঁ সেইকেইটাই তিতাবৰ হিচাপে চিনাকি দিবলগীয়া আছে আপোনালোকে আমাৰ ঠেঙাল যিটো কালচাৰেল চেণ্টাৰ আৰু মিউজিয়াম তাত আপোনালোকে দেখে যে সদায় মানে লোক ভিৰ হৈ থাকে অকল তিতাবৰৰ নহয় যোৰহাটৰ নহয় অসমৰ বিভিন্ন প্ৰান্তৰ লোক আহি তাত থাকে ঠিক তেনেকৈ আমাৰ অফিচৰ আগতে থকা কৃষ্ণচূড়া পাৰ্ক কুণ্ডাগাঁৱৰ যিখন আৰ্বৰেটাম ঠিক তেনে কেঁচাইখাতিৰ অতিথিশালা আমাৰ যিখিনিবিলাক কটেজ এইবিলাকে আমাৰ তিতাবৰত তিতাবৰ হিচাপে চিনাকি দিয়াৰ যি দায়িত্ব বহন কৰিছে ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদে আমাৰ কাৰ্যকালত এইখিনি আমি কৰিছোঁ গতিকে ৰাইজে আমাক যে কংগ্ৰেছৰ বিধায়কজন আছে বুলি আমাক বাদ দিব এইটো কথা নহয় আৰু ইতিমধ্যে কংগ্ৰেছৰ বিধায়কৰ যিমানবিলাক কিমানখিনি অগ্ৰগতি হৈছে ৰাইজে দেখিছে গতিকে ৰাইজে যে কিবা এটা ভুল কৰিলে এইটো ৰাইজৰ এতিয়া অনুভৱ হৈছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন প্ৰাৰ্থীক আগুৱালি ল'ব মই বিশ্বাস হয় 35 কৰোৰ অধিক আপোনালোকৰ ভোটাৰ আছে গতিকে ভোটাৰ ৰাইজৰ বাবে এতিয়া নতুন কিবা পৰিকল্পনা লৈছে নেকি বা ৰাইজৰ কাষলৈ কেনেকৈ গৈছে এই মুহূৰ্তত ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ এই বৰুৱাজান সমষ্টি মোৰ গৃহ সমষ্টি কিন্তু যোৱাবাৰ মই যিহেতু আমাৰ চামগুৰি সমষ্টিৰ পৰা মোক দলে মনোনয়ন দিবলৈ নিৰ্বাচন কৰিছিলে তাতো মই সেই দল মানে চামগুৰি সমষ্টিৰ পৰা মই নিৰ্বাচিত হৈছিলোঁ আৰু মুখ্য কাৰ্যবাহী সদস্য হিচাপে আছিলোঁ এইবাৰ মোৰ এইটো গৃহ সমষ্টি গতিকে
আমি সামগ্ৰী সমষ্টিত যথেষ্টখিনি কৰিলোঁ আৰু এতিয়া এই গৃহ সমষ্টিত যথেষ্টখিনি ৰাইজে কৈছে যে এনেকুৱাবিলাক কাম কৰিব লাগিব। ধৰক আমাৰ আউনীয়া যি এখন গাঁও আছে তাত যথেষ্টখিনি কাম কৰিবলগীয়া আছে, তাত মানে এটুকুৰা জেগা আছে, তাত কৈছে যে এখন আমাৰ সুন্দৰ পাৰ্ক কৰিব লাগে, শিশুসকলৰ বাবে উদ্যান কৰিব লাগে। ঠিক তেনেকৈ আমাৰ ৰতনপুৰ অঞ্চলত যিখন খেলাপথাৰ আছে সেইখন উন্নয়ন কৰি দিব লাগে এনেকুৱা কৈছে। ঠিক তেনেকৈ শিশুসকলৰ বাবে এটা ধুনীয়া আমাৰ মানে অডিটৰিয়াম কৰি দিব লাগে, সেইখিনি তেখেতসকলে কৈছে। আৰু দুটা এটা সৰু গাঁৱৰ যিটো ৰাস্তা আছে সেইবিলাক কৰিবলৈ কৈছে। আৰু স্কুল ঘৰ কেইখনৰ যে এই সমষ্টিত এখন এনেকুৱা স্কুল কৰি দিব লাগে যিখন প্ৰাথমিক বিদ্যালয়ত যাতে ডিজিটেল ব্যৱস্থাটো থাকে এইটো কৰিব কৈছে। গতিকে আমি সেইখিনি ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ বাবে অসুবিধা নহয় এইখিনি সুকলমে কৰিব পাৰিম। আৰু আমি বিশ্বাস ৰাইজে যিখিনি কৰিছে ভগৱানৰ আশীষ আছে, আমাৰ চৰকাৰখনৰ যি মাননীয় মুখ্যমন্ত্ৰীৰ মহোদয়ৰ আমাৰ আশীষ আছে, গতিকে এইখিনি ইতিমধ্যে আমি কৰিছোঁ আৰু তেখেতসকলে আমাক সহযোগ কৰাৰ বাবে আমি ইমানখিনি কাম কৰিব পাৰিছোঁ। আৰু এতিয়াও আমাৰ প্ৰতি তেখেতসকলৰ আস্থা আছে, তেখেতসকলে আমাক যথেষ্টখিনি সহায় কৰিছে। মাননীয় মুখ্যমন্ত্ৰী চৰকাৰখনে, কেৱল আমাৰ অসম চৰকাৰখনে নহয় ভাৰতৰ নৰেন্দ্ৰ মোদী চৰকাৰখনে আমাক ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদক যথেষ্টখিনি সহায় কৰিছে, পুঁজি আবণ্টন কৰিছে। গতিকে আমি কোভিড কালতো যথেষ্ট কাম কৰিছোঁ, গতিকে চৰকাৰখনে আমাক সহায় নকৰা ইমানখিনি কৰিব নোৱাৰিলোঁ। চৰকাৰে আমাৰ প্ৰতি এতিয়াও সহায় আগবঢ়াব, সেইকাৰণে আমি ৰাইজক ক'ব পাৰিছোঁ যে আমি এইখিনি কাম কৰি দিম আৰু কেৱল আমাৰ জয়ী হ'ব লাগে মাত্ৰ। এই যে আপোনালোকৰ যিখন পৰিষদ গঠনৰ বিজেপিয়ে আপোনালোকৰ বিজেপি দলৰ পৰিষদ গঠনৰ যিটো পৰিকল্পনা, সেই পৰিকল্পনা মানে বৰ বেছি কষ্টকৰ নহ'ব নেকি নিৰ্বাচনটোত বিশেষ কোনো কষ্টকৰ নহয়, কাৰণ ইতিমধ্যে ৰাইজে সঁহাৰি জনাইছে। চাওক, কাৰণ ধেমাজি ইতিমধ্যে আহিলেই, গতিকে লখিমপুৰৰ আটাইকেইটা ছিট আহিব, তাত এটা অসম গণ পৰিষদৰ এটা ছিট আছে, গোলাঘাটৰ ছিট ইতিমধ্যে আমাৰ এটা গণ পৰিষদৰ ছিট আছে, বাকীকেইটা বিজেপি, গতিকে সেইকেইটা বাকীকেইটা বিজেপি ছিট আহিলে আমাৰ 10টা আমি দিম বুলি ভাবিছোঁ, গতিকে আমাৰ একো অসুবিধা নহ'ব। নিশ্চয় আপোনাক ধন্যবাদ জনাইছোঁ, আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এয়া আছিলে চাৰিবাৰকৈ মুখ্য কাৰ্যবাহী দায়িত্ব থকা কুমুদ কছাৰী যিগৰাকী হৈছে এই মুহূৰ্তৰে এটা হাই প্ৰফাইল সমষ্টি হৈছে বৰুৱাজান সমষ্টি, আৰু এই বৰুৱাজান সমষ্টিটোৰ এজন হাই প্ৰফাইল প্ৰাৰ্থী, আৰু ইয়াৰ বিপৰীতে চিৰবৰী কংগ্ৰেছৰ এজন প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে। কিন্তু প্ৰাৰ্থীজনক আমি পৰৱৰ্তী সময়ত তেখেতলোকৰ লগতো কিছু তেওঁলোকৰ মন্তব্য সংগ্ৰহ কৰিবলৈ যত্ন কৰিম। কিন্তু এই মুহূৰ্তত দাবী কৰা হৈছে, যিহেতু আমি যোৱা সময়ছোৱাত আমি সমষ্টি সমষ্টিয়ে ঘূৰিছোঁ, আৰু দাবী কৰা হৈছে যে বিজেপি দলে 22টা আসনৰ ভিতৰত আটাইকেইটা আসন দখল কৰিব বা হস্তগত কৰিব, তেনেদৰে দাবী কৰা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে ঠেঙাল কছাৰী পৰিষদীয় নিৰ্বাচনৰ যিটো বতাহ, সেইটো বতাহ অধিক এই মুহূৰ্তত কিন্তু অধিক গৰম হৈ পৰা পৰিলক্ষিত হৈছে।